আমি অঙ্কুরম যুবসমাজে আজি বহুত দিনৰ পৰা আমি ৰাইজৰ সহায় সহযোগ কৰি আহিছোঁ যে অচ্যুত দাসৰ আমি দুৰাৰোগ্য ৰোগত আক্ৰান্ত হৈ আছে আমি গম পালোঁ। সেয়ে আমি আমাৰ ফালৰ পৰা যিখিনি সহায় কৰিব বিচাৰোঁ আমি পাৰিম, আৰু যে ৰাইজক অনুৰোধ জনাইছোঁ যেন এখেতক এই দুৰাৰোগ্য বেমাৰৰ পৰা উদ্ধাৰ কৰে যেন কিছু সহায় সহযোগ কৰি। হয় হয় মই বহুত কষ্ট পাই আছোঁ আজি 3 মাহে। এটি মই পইচাৰ অভাৱত বেমাৰ চিকিৎসা কৰিব পৰা নাই। যিকেইটা আছিল গোটেইকেইটা শেষে হ'ল। এতিয়া মানুহটো শাস্তি খাই আছোঁ, পইচাৰ অভাৱত বেজি ল'ব পৰা নাই। ৰাইজে যাতে সহায় সহযোগ কৰে মই তাতে কামনা। মানুহটো এনেকুৱা বেমাৰত পৰি আছে আজি 5 মাহে দি, তাৰে যিখিনি আছে সেইখিনি আমি চালোঁৱে। এতিয়া আৰু বেলেগৰ ঘৰত হাজিৰা কৰি খোৱা মানুহ আমি এতিয়া বেমাৰ চিকিৎসা কৰিব বিজি, ইঞ্জেকশ্যন দিবাৰে এতিয়া আমাৰ পইচা নোহোৱা হৈ গৈছে। এতিয়া কি কৰোঁ কি নকৰোঁ এতিয়া আৰু তাৰমানে উপায় নোহোৱা হৈছে। আৰু কোনোবাই যদি অলপমান সহায় সহযোগ কৰে তেতিয়া আৰু আমি অলপমান ভাল হয় আৰু।